নমস্কাৰ বন্ধু বান্ধৱীসকল, এই গৰমৰ বতৰত আপোনালোকলৈ আনিছোঁ এটা গৰম গৰম খবৰ। মেট্ৰিক পাছ যদিহে আপুনি কৰা, তেনেহ'লে আপোনাৰ বাবে এই খবৰটো বহুতেই গুৰুত্বপূৰ্ণ। মেট্ৰিক পাছ কৰা যুৱক যুৱতীসকলৰ বাবে অসম চৰকাৰে উলিয়াইছে বহুতো চাকৰি, তাৰ ভিতৰতেই আসাম ৰাইফলৰ চাকৰিটো হৈছে অন্যতম। মেট্ৰিক পাছ কৰা যুৱক যুৱতীসকলে কৰিব পাৰিব এতিয়া আসাম ৰাইফলত আবেদন। কেতিয়াৰ পৰা এই আবেদন হ'ব, কিমান টকাৰ দৰমহা হ'ব, কোনে কোনে আবেদন কৰিব পাৰিব, আজিৰ এই ভিডিঅ'টোত সকলোবোৰৰ বিষয়ে ক'ম। গতিকে বন্ধু বান্ধৱীসকল, মই শ্ৰী পাঞ্জিক গৈ আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধু বান্ধৱীসকল, ভিডিঅ'টোৰ আৰম্ভণিতেই লাইক এটা কৰিবলৈ নাপাহৰিব, কিয়নো গৰমত ভিডিঅ' বনাইছোঁ ঘামি জামি শেষ। তো মেট্ৰিক পাছ কৰা যুৱক যুৱতীসকলৰ বাবে ওলাইছে চাকৰি, গতিকে আপোনালোকে গম পাইছেই শিক্ষাগত অৰ্হতা কিমানৰ প্ৰয়োজন হ'ব। মেট্ৰিক পাছৰে পৰা ধৰি হায়াৰ ছেকেণ্ডেৰী ডিগ্ৰী সকলোৱে কৰিব পাৰিব আবেদন। একেবাৰে ন্যূনতম মেট্ৰিক পাছ কৰিব লাগিব। সৰ্বমুঠ পোষ্ট আছে প্ৰায় 1230টা। গতিকে সকলো যুৱক যুৱতীয়ে কৰক আবেদন, নাই কোনো চিন্তা। বন্ধু বান্ধৱীসকল, বয়সৰ সময়সীমাৰ কথা যদি ক'বলৈ যাওঁ, 18 বছৰৰ পৰা হ'ব লাগিব 23 বছৰৰ ভিতৰত। 18 বছৰৰ ওপৰ আৰু 23 বছৰ তলৰখিনিয়েহে কৰিব পাৰিব আসাম ৰাইফলৰ চাকৰিটোৰ বাবে আবেদন। আপোনাৰ বয়স যদি 18 বছৰতকৈ তলৰ আৰু 23 বছৰতকৈ বেছি, তেনেহ'লে আপুনি কৰিব নোৱাৰিব আবেদন। পৰীক্ষা লোৱা হ'ব দুই ধৰণে, শাৰীৰিক আৰু লিখিত। শাৰীৰিক আৰু লিখিত দুয়োটা পৰীক্ষাতে আপুনি কৰিব লাগিব পাছ, তেহে আপোনাক লোৱা হ'ব মেডিকেল টেষ্ট। শাৰীৰিক আৰু লিখিত পৰীক্ষাত আপুনি পাছ কৰিলেও যদিহে মেডিকেলত পাছ নকৰে, তেনেহ'লে আপুনি চাকৰিৰ পৰা বঞ্চিত হ'ব। সেয়েহে আপোনালোকে লিখিত, শাৰীৰিক আৰু মেডিকেল তিনিওটা টেষ্টতে পাছ কৰিব লাগিব, আৰু তেতিয়াহে লাভ কৰিব আসাম ৰাইফলৰ সেই সুন্দৰ চাকৰিটো। লিখিত পৰীক্ষা অনুষ্ঠিত কৰা হ'ব 1 ডিচেম্বৰ তাৰিখে। শাৰীৰিক আৰু মেডিকেল পৰীক্ষা কেতিয়া অনুষ্ঠিত কৰা হ'ব, সেয়া আপোনালোকৰ এডমিট কাৰ্ডতে জনাই দিব। পৰীক্ষা ক'ত অনুষ্ঠিত হ'ব, কিমান সময়ত অনুষ্ঠিত হ'ব, সকলোবোৰ তথ্য আপোনালোকে আপোনালোকৰ এডমিট কাৰ্ডখনতেই পাই যাব। এতিয়া আগবাঢ়ো, আহক, কেতিয়াৰে পৰা আপোনালোকে কৰিব পাৰিব আবেদন আৰু কেতিয়ালৈকে আপোনালোকে কৰিব পাৰিব আবেদন। আবেদনৰ আৰম্ভণি হৈছে 11 ছেপ্টেম্বৰৰ পৰা, অৰ্থাৎ আজি যোৱাকালি পৰহিৰ পৰা আৰম্ভ হৈ গৈছে, আৰু একেবাৰে লাষ্ট ডেট হৈছে 25 অক্টোবৰ। 25 অক্টোবৰলৈকে আপোনালোকে কৰিব পাৰিব অনলাইন জৰিয়তে আবেদন। এতিয়া সকলোবোৰ কথা বাৰু ঠিক আছে, আপোনালোকে গম পালে যে কিমানলৈকে পৰীক্ষাত পাছ কৰিলে আপোনালোকে আসাম ৰাইফলৰ বাবে কৰিব পাৰিব আবেদন, কেতিয়াৰে পৰা কৰিব পাৰিব আবেদন, বয়সৰ সময়সীমা কিমান লাগিব, সকলোৰ বিষয়বোৰ আৰু আপোনালোকে গম পালে। কিন্তু কেনেকৈ আপোনালোকে কৰিব আপোনালোকে আবেদন, এই বিষয়টো এতিয়ালৈকে হয়তো গম পোৱা নাই। আপোনালোকে অনলাইন জৰিয়তে কৰিব লাগিব আবেদন। অনলাইন জৰিয়তে আবেদন কৰিবলৈ আপোনালোকক এটা ৱেবছাইট মুকলি কৰি দিয়া হৈছে। সেই ৱেবছাইটটো হৈছে www.assamrifle.gov.in। এই ৱেবছাইটটোৰ জৰিয়তে আপোনালোকে কৰিব পাৰিব আবেদন। তো বন্ধু বান্ধৱীসকল, অসম চৰকাৰৰ ওলাইছে চাকৰি, এই চাকৰি ওলাওঁতেই কৰি পেলাওক আবেদন। 1230টা আছে পোষ্ট, যথেষ্ট পোষ্ট আছে, গতিকে আপোনালোকে যদি সকলোৱে আবেদন কৰে, যদি কষ্টৰে কাম কৰে, তেনেহ'লে নিশ্চয় সফল হ'ব। হিমা দাস আৰু লাভলীনাই যদি আমাৰ অসমৰ লগতে দেশৰ বাবে গৌৰৱ কঢ়িয়াই আনিব পাৰে, তেনেহ'লে আপুনিনো কিয় নোৱাৰিব আপোনাৰ ঘৰখনৰ বাবে গৌৰৱ কঢ়িয়াই আনিবলৈ। গতিকে সকলোৱে চেষ্টা কৰক আৰু লাগি যাওক আজিৰে পৰা দৌৰ, হাই জাম্প, লং জাম্প ইত্যাদি ইত্যাদি যোগ শিক্ষাত। তো বন্ধুসকল, আজিলৈ মাগিছোঁ বিদায়। পুনৰ এটা ভিডিঅ' সকলোকে লগ পোৱাৰ আশাৰে বৰ্তমানলৈ বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।